আৰম্ভ হল পবিত্ৰ ৰমজান মাহ, সমগ্ৰ বিশ্বৰ মুছলমানসকলৰ পবিত্ৰ উৎসৱ। ৰোজা, নামাজ, আত্মনিৰীক্ষণ আৰু সম্প্ৰদায়ৰ সময় হিচাপে পালন কৰে মুছলমান সম্প্ৰদায় লোকসকলে। কি কি নিয়মেৰে কিমান সময়সীমাৰে পালন কৰা হয় পবিত্ৰ ৰমজান মাহ, এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। মহম্মদৰ প্ৰথম প্ৰকাশৰ বাৰ্ষিকী উপলক্ষে বাৰ্ষিক ৰমজান মাহ পালন কৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে। পাঁচটা স্তম্ভৰ ভিতৰত অন্যতম ৰমজান, আৰু অৰ্ধচন্দ্ৰ দেখাৰ পৰা আনটো চন্দ্ৰলৈ 29ৰ পৰা 30 দিনলৈকে চলি থাকে এই বিশেষ প্ৰক্ৰিয়া। যিসকল প্ৰাপ্তবয়স্ক মুছলমান লোক অথবা দীৰ্ঘদিনীয়া অসুস্থ, যিসকল ডায়েবেটিছ বা আন ৰোগত আক্ৰান্ত, যিসকল মহিলাৰ ঋতুস্ৰাৱ হৈছে, তেওঁলোকে সূৰ্য উদয়ৰ পৰা সূৰ্যাস্তলৈকে উপবাসে থকাটো বাধ্যতামূলক নহয়। ভোৰ আগতে খোৱা খাদ্য চুহুৰ আৰু সূৰ্যাস্তৰ সময়ত ৰোজা ভংগ কৰিবলৈ খোৱা আহাৰ ইফতাৰ, এই দুটা শব্দ ব্যৱহাৰ কৰা হয়। কিছুমান মুছলমান লোকে ৰমজান ঈশ্বৰৰ অন্যতম নাম বুলি বিশ্বাস কৰে, আৰু সেয়েহে কেইবাখনো হাদিছত দাবী কৰা হৈছে যে কেলেণ্ডাৰ ৰমজান মাহটো কেৱল নিজৰ নামেৰে উল্লেখ কৰাটো অনুচিত আৰু মাহৰ উল্লেখ কৰাটো অতি প্ৰয়োজনীয়। ৰমজান আৰবী দিয়াখৰৰ পাৰ্চী উচ্চাৰণ হৈছে জেদ। ঐতিহাসিকভাৱে পাৰ্চী প্ৰভাৱ থকা আজাৰবাইজান, ইৰাণ, ভাৰত, পাকিস্তান, তুৰস্ককে ধৰি বিভিন্ন জাতিৰ মুছলমান জনসংখ্যাই ৰমজান বা ৰমজান শব্দটো ব্যৱহাৰ কৰে। ৰমজানৰ সময়ত কোৰাণ অৱতীৰ্ণ হৈছিল, মানৱতাৰ বাবে নিৰ্দিধাই নিৰ্দেশনা প্ৰদান কৰাৰ লগতে সেই নিৰ্দেশনাসমূহ সমৰ্থন কৰা প্ৰমাণ আৰু মানদণ্ড প্ৰতিষ্ঠা কৰা হৈছিল। উপস্থিত থকা যিকোনো ব্যক্তিয়ে এমাহৰ ৰোজা পালন কৰিব লাগে ৰমজান মাহত, আৰু যিয়ে অসুস্থ বা যিকোনো ঠাইলৈ ভ্ৰমণ কৰি আছে তেওঁ অতিৰিক্ত কেইটামান দিন পালন কৰিব লাগে। আল্লাহে বিচাৰে যে আপোনালোকে ইয়াক সহজভাৱে পাব, তেওঁ নিবিচাৰে যে আপুনি সংগ্ৰাম কৰক, তেওঁ লগতে বিচাৰে যে আপুনি সময় শেষ কৰক, আপোনাক হৃদয়ত দিয়াৰ বাবে আল্লাহৰ প্ৰশংসা কৰক, আনকি হয়তো কৃতজ্ঞও হওক। সূৰ্য উদয়ৰ পৰা সূৰ্যাস্তলৈকে ৰোজা ৰখাৰ এই নিয়ম, চুহুৰ অৰ্থাৎ ৰোজা ভংগ কৰাৰ আগতে খোৱা আহাৰক কোৱা হয় চুহুৰ, আৰু ইফতাৰ অৰ্থাৎ ৰোজা ভংগ কৰাৰ পিছত খোৱা আহাৰক কোৱা হয় ইফতাৰ, দুয়োটাই ইছলামিক শব্দ। মুছলমানসকলে উন্নত আত্ম অনুশাসন গঢ়ি তুলিবলৈ চেষ্টা কৰে আৰু নামাজ আৰু দান বৰঙিত অধিক সময় কটায়। ৰমজান মাহত জান্নাতৰ দুৱাৰ মুকলি কৰা হয়, আনহাতে নৰকৰ দুৱাৰ বন্ধ কৰি ছয়তান বান্ধি ৰখা হয় বুলি বিশ্বাস কৰা হয়। এই পবিত্ৰ ৰমজান মাহত আপোনাৰ হৃদয় অধিক দয়ালু হওক, আপোনাৰ শৰীৰ অধিক সুস্থ হওক। পবিত্ৰ ৰমজান মাহে আপোনাৰ শৰীৰ মন অধিক সুস্থ হোৱাৰ লগতে ৰমজান মাহে কঢ়িয়াই নক সুখ, শান্তি আৰু সম্প্ৰীতিৰ বতৰা। ৰমজানৰ আন্তৰিক শুভেচ্ছা আপোনালৈও। ৰমজান কৰি 2023 বৰ্ষ। ডেস্কৰ পৰা ছৈয়দ মুস্তাক আহমেদৰ সহযোগত অস্মিতা ভূঞাৰ ৰিপৰ্ট, এনিটাইম 24। আৰম্ভ হল পবিত্ৰ ৰমজান মাহ, সমগ্ৰ বিশ্বৰ মুছলমানসকলৰ পবিত্ৰ উৎসৱ। ৰোজা, নামাজ, আত্মনিৰীক্ষণ আৰু সম্প্ৰদায়ৰ সময় হিচাপে পালন কৰে মুছলমান সম্প্ৰদায় লোকসকলে। কি কি নিয়মেৰে কিমান সময়সীমাৰে পালন কৰা হয় পবিত্ৰ ৰমজান মাহ, এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। মহম্মদৰ প্ৰথম প্ৰকাশৰ বাৰ্ষিকী উপলক্ষে বাৰ্ষিক ৰমজান মাহ পালন কৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে। পাঁচটা স্তম্ভৰ ভিতৰত অন্যতম ৰমজান, আৰু অৰ্ধচন্দ্ৰ দেখাৰ পৰা আনটো চন্দ্ৰলৈ 29ৰ পৰা 30 দিনলৈকে চলি থাকে এই বিশেষ প্ৰক্ৰিয়া। যিসকল প্ৰাপ্তবয়স্ক মুছলমান লোক অথবা দীৰ্ঘদিনীয়া অসুস্থ, যিসকল ডায়েবেটিছ বা আন ৰোগত আক্ৰান্ত, যিসকল মহিলাৰ ঋতুস্ৰাৱ হৈছে, তেওঁলোকে সূৰ্য উদয়ৰ পৰা সূৰ্যাস্তলৈকে উপবাসে থকাটো বাধ্যতামূলক নহয়। ভোৰ আগতে খোৱা খাদ্য চুহুৰ আৰু সূৰ্যাস্তৰ সময়ত ৰোজা ভংগ কৰিবলৈ খোৱা আহাৰ ইফতাৰ, এই দুটা শব্দ ব্যৱহাৰ কৰা হয়। কিছুমান মুছলমান লোকে ৰমজান ঈশ্বৰৰ অন্যতম নাম বুলি বিশ্বাস কৰে, আৰু সেয়েহে কেইবাখনো হাদিছত দাবী কৰা হৈছে যে কেলেণ্ডাৰ ৰমজান মাহটো কেৱল নিজৰ নামেৰে উল্লেখ কৰাটো অনুচিত আৰু মাহৰ উল্লেখ কৰাটো অতি প্ৰয়োজনীয়। ৰমজান আৰবী দিয়াখৰৰ পাৰ্চী উচ্চাৰণ হৈছে জেদ। ঐতিহাসিকভাৱে পাৰ্চী প্ৰভাৱ থকা আজাৰবাইজান,
ইরান, ভারত, পাকিস্তান, তুরস্ককে ধরে বিভিন্ন জাতির মুসলমান জনসংখ্যায় রমজান বা রমজান শব্দটি ব্যবহার করে। রমজানের সময় কুরআন অবতীর্ণ হয়েছিল, মানবতার বাবে নির্দিধায় নির্দেশনা প্রদান করার সেই নির্দেশনাসমূহ সমর্থন করা প্রমাণ আর মানদণ্ড প্রতিষ্ঠা করা হয়েছিল। উপস্থিত থাকা যিকোনো ব্যক্তিয়ে এমাহর রোজা পালন করব লাগে রমজান মাহত। আর যিয়ে অসুস্থ বা যিকোনো ঠাইলৈ ভ্রমণ করে আছে তেও অতিরিক্ত কেটামান দিন পালন করব লাগে। আল্লাহে বিচারে যে আপনাদেরকে ইয়াক সহজভাবে পাব, তেও নিবিচারে যে আপনি সংগ্রাম করক, তেও লগতে বিচারে যে আপনি সময় শেষ করক, আপনার হৃদয় দিয়ার বাবে আল্লাহর প্রশংসা করক, আনকি হয়তো কৃতজ্ঞও হোক। সূর্য উদয়ের পর সূর্যাস্তলৈকে রোজা রখার এই নিয়ম। সুহুর অর্থাৎ রোজা ভঙ্গ করার আগতে খোয়া আহারক কোয়া হয় সুহুর, আর ইফতার অর্থাৎ রোজা ভঙ্গ করার পিছত খোয়া আহারক কোয়া হয় ইফতার। দুইটাই ইসলামিক শব্দ। মুসলমান সকলে উন্নত আত্ম অনুশাসন গড়ি তুলিবলৈ চেষ্টা করে আর নামাজ আর দান বরঙিত অধিক সময় কটায়। রমজান মাহত জান্নাতর দুয়ার মুক্তি করা হয়, আনহাতে নরকর দুয়ার বন্ধ করে শয়তান বান্ধি রখা হয় বলে বিশ্বাস করা হয়। এই পবিত্র রমজান মাহত আপনার হৃদয় অধিক দয়ালু হোক, আপনার শরীর অধিক সুস্থ হোক। পবিত্র রমজান মাহে আপনার শরীর মন অধিক সুস্থ হওয়ার রমজান মাহে কহিয়ায় নক সুখ শান্তি আর সম্প্রীতির বতরা। রমজানের আন্তরিক শুভেচ্ছা আপনাদেরও। রমজান করি 2023 বর্ষ। ডেস্কর সৈয়দ মুস্তাক আহমেদের সহযোগত অস্মিতা ভূঁইয়ার রিপোর্ট, এনিটাইম 24। চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলভিন একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810228। যোগাযোগ করক 6901216222।